Namaskar, bondhokol. Mor YouTube channel e apnaloke swagatam janaisu. Bondhokol, aji apnaloke dekhabole ulaisu ekhon mane khel hoi ase eta kho kho khel. Ei karone apnalokok mane video tu dekham boli bhabilu. Bondhokol, video tu sompurno sai dekhbo. Bondhokol, khel tu arambho hobo tomar rati khel khon arambho hobo. Eitu kane bhabilu okol dinote olop video tu koi dim. Apnaloke video tu sai kene pale comment ot janabo. Bondhokol, video tu sompurno sai dekhbo aro video tu kene pale বনকল তোমার খেলখন হইছে তোমার পলফিল্ডত খেলখন হৈ গৈছে তেতিয়া আমি ভিডিওটো কৰি ৰাখিছিলোঁ ভাবিছোঁ ভিডিওটো দি দিওঁ আজি এখানে মানে আপোনালোকক দেখাম খেলখন ৰাতি ষ্টার্ট হ'ব এটা ৰাতি গল তোমাৰ ৰাতি এটা খেলখন ষ্টার্ট হ'ব মানে সব ৰেডি কৰি আছে বস্তুবোৰ মানে খেলখন ইয়াতে হ'ব আৰু খেলখন কেনে লাগে কমেন্টত জনাবা আৰু ভিডিওটো চাই দেখিব বনকল বন্ধু কল খেলটো স্টার্ট হৈ গল এটা খেলটো খেলিব কি দৰে খেলে আপোনালোকে চাই দিব ভিডিওটো সম্পূৰ্ণ ৰূপে আৰু কোনে কোনে বাৰ এই খেলটো জানে কমেন্টত জনাবা আৰু কোনে কোনে বাৰ আগতে চাইছে মানে খেলটো জনাবা আৰু ভিডিওটো সম্পূৰ্ণ চাই দিব বন্ধু কল আৰু মই বাৰু খেলটো প্ৰথমবাৰ চাইছো কি দৰে মানে খেলে তো খেলটো চাই মই ভালে পালো আবিলো ভিডিও কৰি লওঁ আপোনালোককো দিম আপোনালোকক ভিডিওটো মানে বেচাওক এনে খেলটো মানে সে ভাল লাগিল মানে এটা জায়গাতে মানে দৌৰি থাকিব লাগে এইটো কাৰণে মানে খেলটো মানে ভালে ধুনীয়া খেল আপোনালোকে চাকচোন কি দৰে খেলে আৰু বন্ধুসকল ইয়াতে মানে যিমান ছাত্ৰ ছাত্ৰী আছে সব মানে সব ডিষ্ট্ৰিক্টৰে মানে ইয়াতে খেলিবলৈ আহিছে তোমাৰ বহুতো ডিষ্ট্ৰিক্টৰ পৰা আহিছে এড খেলিবলৈ তোমাৰ বৰপেটা ডিষ্ট্ৰিক্টৰ পৰা আহিছে বহুতো ঠাইৰ পৰা আহিছে তোমাৰ মই লগ পালোঁ বহুতকেইটা ঠাইৰ পৰা নলবাৰীৰ পৰা বৰপেটাৰ পৰা বহুত জেগাৰ পৰা মানে ইয়াতে খেলিবলৈ আহিছে আৰু আপোনালোকৰ সেইটো ছাইডৰ পৰা আহিছে নেকি খেলিবলৈ কমেণ্টত জনাবচোন এই খেলটো খেলিবলৈ আৰু বহুত খেলটো বহুত ধুনীয়া খেল বহুত সুন্দৰভাৱে খেলিছে আৰু মানে ইয়াতে ৰাতি খেলটো হৈছে মানে খেলটো বহুত সুন্দৰ লাগিল চাই ইয়াতে পূৰা খেলি আছে দৌৰি দৌৰি আকৌ ইয়াত মানে অলপ খেলটো মানে অলপ বেলেগ প্ৰথমবাৰ চাইছোঁ সেইটো কাৰণে ভাল লাগিছে খেল আকৌ ছোৱালীজনী মানে বহুত পিছল হৈ আছে যে সেইটো কাৰণে মানে বহুত বেয়াকৈ শ্লিপ খাই পৰি গ'ল মানে অকণ দুখ পাইছে তোমাৰ মানে তাৰ ছোৱালীজনীক ৰেষ্ট ল'বলৈ মানে বহিবলৈ দিলে তাৰপিছত খেলখন নেক্সট আকৌ ষ্টাৰ্ট হ'ল আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাই থাকিব বন্ধ কল কিন্তু দুখ পালে বহুতখিনি দুখ পালে খেলটো চাই থাকক বন্ধুসকল মানে এই খো খো খেলটো মানে তিনিদিন মানে ইয়াতে মানে পতা হৈছিলে আৰু খেলটো বহুত সুন্দৰভাৱে পতা হৈছে খেলটো আৰু বহুত মানুহ আহিছিলে খেল চাবলৈ আৰু বহুত ভাল লাগিছিল খেলখন চাই আৰু আপোনালোকে কেনে পালে কমেণ্টত জনাব আৰু ভিডিঅ'টো কেনে লাগিল নিশ্চয় ক'ব আৰু আৰু বহুত সুন্দৰভাৱে খেলিলে গেমটো মানে বহুত ভাল লাগিল আৰু বহুত মানে ইণ্টাৰেষ্টিং গেম হয় ভালে লাগিল গেমটো চাই
আৰু দেখিছে না তোমাৰ মানে খেলটো কি সিস্টেমত খেলিছে মানে বহি থাকিব লাগে মানে হেউটৰ পাৰ্টি মানে দুটা দুই মানে দুই গ্রুপ মানে পাৰ্টি থাকে তো তোমাৰ এটো সেট এক এটা গ্রুপ মানে তোমাৰ প্ৰায় কিমান জন হ'ব চাই নাপাব কৰা থাকিব কেইজনমান বহি থাকিব মানে তোমাৰ দুই চাইড মুখ কৰি মানে এইটো চাইড মুখ কৰি মানে টাচ কৰিব লাগে এইপিনে টাচ কৰিলে এইটো চাইড দৌৰিব লাগে খেলটো মানে নিয়মটো আছে বহুত নিয়ম আছে খেলটোৰ মানে যেনেকৈ যেনে তেনে কৰি খেলিব নোৱাৰে মানে বহুত নিয়মত খেলিব লাগে গেমটো বহুত নিয়ম আছে ৰুল বান্ধি দিয়া আছে খেলটো কি কি চিষ্টেমত খেলিব লাগে আৰু যি কৰিলে মানে জানে খেলটো নিশ্চয় গমে পাব কিদৰে খেলিব লাগে খেলটো বহুত চিষ্টেমত খেলিব লগা হৈছে আৰু খেলটো বহুত ভাল লাগিল চাই বন্ধুসকল আৰু আপোনালোকে কেনেকুৱা লাগিল খেলটো কমেণ্টত জনাবা আৰু এনেদৰে মানে আকৌ যদি এনেদৰে খেল মানে দেখা পাওঁ ক'ৰবাত আৰু আকৌ আপোনালোকক দিম চাবলৈ খেলটো আমাৰ অভিযানক কামেশ্বৰ মেধি ৰূপা ঠাকুৰীয়া আমি তেখেতসকলক অস্থায়ী কাৰ্যালয়ত বিচাৰিছো বন্ধুসকল খেলটো ইয়াতে শেষ হ'ল ইহঁতৰ টীমটো খেল শেষ হৈ গ'ল নেক্সট টীম আহিব এতিয়া খেলটো সম্পূৰ্ণৰূপে চাই থাকিব বন্ধুসকল আৰু ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব বন্ধুসকল আৰু ভিডিঅ'টো সম্পূৰ্ণৰূপে চাই থাকিব বন্ধুসকল নেক্সট টীমৰ খেলটো কেনেকুৱা হয় সম্পূৰ্ণৰূপে চাই থাকিব বন্ধুসকল Thank you.
বন্ধুসকল ভিডিওটো চোৱাৰ কাৰণে ধন্যবাদ আৰু যিসকলে মোৰ ভিডিওটো নতুনকৈ চাই আছে লাইক শ্বেয়াৰ ছাবস্ক্রাইব কৰিব বুলি আশা কৰিলোঁ বন্ধুসকল আজিলৈ ভিডিওটো ইমানতে সামৰিলোঁ বাই বাই বন্ধুসকল আগলৈ আৰু ভাল ভাল ভিডিঅ' দিম আপোনালোকে চাই থাকিব সুন্দৰভাৱে